নমস্কাৰ মই নিৰঞ্জন লাহন এনএল টিপছ ইউটিউব চেনেলত আপোনালোকক স্বাগতম জনাইছো আৰ্নিং ৰিলেটেড ভিডিঅ'সমূহ চাই থাকিবলৈ এনএল টিপছ ইউটিউব চেনেলটো এবাৰ সাবস্ক্ৰাইব কৰি দিব আৰু লগতে বেল আইকনটো প্ৰেছ কৰি দিব যাতে ভিডিঅ'সমূহ আপোনালোকে পাই থাকে মই আজি আপোনালোকৰ সন্মুখলৈ এটা ৱেবছাইট লৈছো যেটো ৱেবছাইটত আপোনালোকে মই আগতে ভিডিঅ' বনাইছিলো কিন্তু তাৰ মই পেমেন্ট প্ৰুফ আজি মই দেখুৱাম দেখা পাইছে onex ক্লাউড মাইনিং ৱেবছাইট যেটো এয়া দেখা পাইছে এটো ৱেবছাইট মই আগতে ভিডিঅ' বনাইছিলো এটো ৱেবছাইটৰ পৰা গতিকে মই আজি হেতু ৱেবছাইটৰ উইথড্ৰ মই কৰি দেখুৱাম গতিকে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকক আৰু হেতু ৱেবছাইটৰ নাম আছিল onex ক্লাউড মাইনিং ৱেবছাইট যেটো মই আপোনালোকে ৰেজিষ্ট্ৰেচন কৰিছো গতিকে যদি সেই ভিডিঅ'টো চোৱা নাই তেতিয়াহলে মই লিংক ডেসক্ৰিপচনত দি দিম সেই ভিডিঅ'টো আপোনালোকে গৈ চাই লব তাৰ আগতে এতিয়া মই পেমেন্ট প্ৰুফ দেখুৱাই দিছো চাওক লগইন দেখাব লগইন কৰি লৈছো মই যেহেতু মোৰ একাউন্টটো onex ক্লাউড মাইনিং ৱেবছাইট ইমেইল আইডি আৰু পাসওয়ার্ড দি আৰু লগতে ক্যাপচাৰ ভেৰিফাই কৰি সাইন ইনত ক্লিক কৰিছো সাইন ইনত ক্লিক কৰি দিয়াৰ লগে লগে লগইন সাকসেসফুলি দেখা পাইছে সম্পূৰ্ণ ড্যাশবোৰ্ড ওপেন হৈ গৈছে onex ক্লাউড মাইনিং ৱেবছাইট আৰু এভেইলেবল বেলেন্স দেখা পাইছে 0.0002243 BTC এতিয়া মোৰ একাউন্টত আছে আৰু ইয়াৰ পৰা আপুনি উইথড্ৰ কৰিব পাৰিব যেতিয়া 0.0002 BTC হৈ যাব তেতিয়া আপুনি ইয়াৰ পৰা উইথড্ৰ কৰিব পাৰিব গতিকে আপুনি উইথড্ৰ কৰিবলৈ সিম্পল কি কৰিব লাগিব উইথড্ৰ আৰ্নিংত ক্লিক কৰিব উইথড্ৰ আৰ্নিংত ক্লিক কৰাৰ লগে লগে ইয়াত দেখা পাইছে মিনিমাম উইথড্ৰ এমাউন্ট 0.0002 BTC গতিকে ইয়াত আপোনাৰ যেটো ওয়ালেট এড্ৰেছ আছে সেই ওয়ালেট এড্ৰেছ মানে যেটো বিটকয়েন এড্ৰেছ হেতু ইয়াত থাকিব আৰু যদি সেই বিটকয়েন এড্ৰেছটো আপুনি চেঞ্জ কৰিব বিচাৰে এডিট ওয়ালেটত গৈ আপুনি চেঞ্জ কৰিব পাৰে তাৰ পিছতে আপুনি সাবমিট ট্ৰানজেকচন কৰিব সাবমিট ট্ৰানজেকচন কৰি দিয়াৰ লগে লগে ইয়াত দেখা পাইছে 27 মে তাৰিখে মই 9:17 AM ত মই উইথড্ৰ কৰিছো চাওক ভিউ ট্ৰানজেকচন এন্ড 0.002040 BTC পেন্ডিং হৈ আছে এতিয়ালৈকে যেহেতু 48 আৱাৰ্ছৰ ভিতৰত পেমেন্ট ৰিসিভড হয় onex ক্লাউড মাইনিং ৱেবছাইট গতিকে চাওক 100% পেমেন্ট লৈ আছো এতিয়ালৈকে মই ইয়াৰ পৰা উইথড্ৰ কৰিছো আৰু এটো onex ক্লাউড মাইনিং ৱেবছাইট যদি সেই ৱেবছাইটৰ আপোনালোকে ভিডিঅ' চোৱা নাই তেতিয়াহলে আপোনালোকে লিংক ডেসক্ৰিপচনত আছে ভিডিঅ'টো এবাৰ চাই লব ইয়াত দেখা পাইছে উইথড্ৰল মই কৰিছো যেহেতু ওৱান টাইম আৰু ইয়াত ইমান মোৰ এমাউন্ট আছে এতিয়ালৈকে সাকসেস হোৱা নাই কিন্তু পেন্ডিংত আছে দেখা পাইছে যোৱাকালি মই কৰিছো যেহেতু আজি 28 তাৰিখে দেখা পাইছে আৰু মই 27 তাৰিখে ইয়াৰ পৰা উইথড্ৰ কৰিছো 9:17 গতিকে আৰু যেহেতু উইথড্ৰ হৈ যাব 48 আৱাৰ্ছৰ ভিতৰত গতিকে আজিলৈ ভিডিঅ'টো ইমান আছিল আৰু যদি কিবা অসুবিধা হয় তেতিয়াহলে মোক কমেন্ট কৰি জনাব ইয়াৰ সমাধানসমূহ উলিয়াই দি থাকিবলৈ চেষ্টা কৰিম ধন্যবাদ